অচিৰে বৃদ্ধি হ'ব বিটিআৰৰ পৰিসীমা। কোকৰাঝাৰত প্ৰমোদ বড়ো নেতৃত্বাধীন বিটিআৰ চৰকাৰৰ প্ৰথম বৰ্ষপূৰ্তি। অনুষ্ঠানত অংশ লৈ গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰী। 26 জানুৱাৰীত আত্মপ্ৰকাশ ঘটিব তামোলপুৰ জিলাৰ। বিটিআৰৰ ক্ষমতা কৰ্তনৰ আশংকাকো নুচ্ছাত। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দাবী, পূৰ্বতকৈ বৃদ্ধিহে হৈছে বিটিআৰ প্ৰধানৰ ক্ষমতা আৰু শক্তি। এয়া শনিবাৰৰ দৃশ্য। বিটিআৰ সচিবালয়ৰ খেলপথাৰত মহা আড়ম্বৰেৰে আয়োজিত বিটিআৰৰ প্ৰথম বৰ্ষপূৰ্তি অনুষ্ঠান। এই অনুষ্ঠানতে মুখ্য অতিথি হিচাপে অংশ লৈ অনতি পলমে বিটিআৰ চুক্তি অনুসৰি পৰিষদীয় এলেকাৰ পৰিসৰ বৃদ্ধি হ'ব বুলি ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে। ইতিমধ্যে শুনানি প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পাছত নতুনকৈ নিয়োজিত অধ্যক্ষই বিটিআৰৰ পৰিসৰ বৃদ্ধিৰ যাৱতীয় কাম কাজ সম্পন্ন কৰিব বুলি সদৰি কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমি বিটিআৰ চুক্তিৰ পিছত বিটিআৰৰ সীমাৰ যি পৰিৱৰ্তনৰ কথা আছিল, যে বিটিআৰৰ লোকৰ স্বপ্ন আছিলে যে বিটিআৰ আৰু আগবাঢ়িব লাগে, বিটিআৰৰ আৰু প্ৰসাৰ হ'ব লাগে, সেই দিশতো আমি কমিটি নিৰ্মাণ কৰিব পাৰিছিলোঁ আৰু সকলো ধৰণৰ হিয়েৰিং আজি আমি কমপ্লিট কৰিবলৈ পাৰিছিলোঁ। পি পি ভাৰ্মা ডাঙৰীয়াৰ আকস্মিক বিয়োগ নহ'লে বিটিআৰৰ আন এক দফা ইতিমধ্যে আমি হয়তো কামত আমি এক প্ৰকাৰ আমি ক্ৰিয়ান্বিত কৰিব পাৰিলোহেঁতেন। যোৱাকালি এই বিটিআৰৰ সীমা নিৰ্ধাৰণৰ বাবে অসম চৰকাৰে এজন নতুন অধ্যক্ষ নিযুক্তি কৰিছে আৰু আমি বিচাৰিম যে খুব কম সময়ৰ ভিতৰতে বিটিআৰৰ লোকৰ যি সপোন, সেই সপোনো যাতে বাস্তৱত ৰূপায়িত হয়। একেখন সভাতে বিটিআৰৰ ক্ষমতা কৰ্তন সন্দৰ্ভত ওলোৱা গুজবকো নুচ্ছাত কৰিলে মুখ্যমন্ত্ৰীয়ে। কলে, পূৰ্বতকৈ বৃদ্ধিহে হৈছে প্ৰমোদ বড়োৰ ক্ষমতা। আজি মানুহে ক'ব খোজে, আসাম মানুহে ওলাব খোজে যে বিটিআৰৰ ক্ষমতা কৰ্তন কৰা হৈছে। মই ৰাইজক এটা কথা ক'ব পাৰোঁ যে আজি 10 বছৰ হ'ল বিটিআৰৰ ওপৰত ডিচিৰ কোনো এক্তিয়াৰ নাছিল। প্ৰথমবাৰৰ বাবে আমাৰ চৰকাৰে ইমান সাহসী সিদ্ধান্ত গ্ৰহণ কৰিলে যে জিলা উপায়ুক্তসকলকো আমি বিটিআৰৰ তলত দিবৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিলোঁ, যি সিদ্ধান্ত আগত কেতিয়াও কোনেও ল'ব পৰা নাছিল। মোক কিছুমানে কয় যে ডিচিক কিয় ক্ষমতা দিয়া হৈছে। আমি ডিচিক ক্ষমতা দিয়া নাই, ডিচিক আমি প্ৰমোদ বড়োৰ আণ্ডাৰলৈহে পঠাইছোঁ। আমাৰ হাতত থকা বস্তুটো আমি প্ৰমোদ বড়োৰ হাতলৈকে দিছোঁ, অৰ্থাৎ প্ৰমোদ বড়োৰ ক্ষমতা যদি আগতে 70 আছিল, তাক এতিয়া আমি 100 কৰিছোঁ, যাতে ডিচিয়ে হওক সকলো অফিচাৰ বিটিআৰ কৰ্তৃপক্ষৰ লগত লগ লাগি যাতে তেওঁলোকে কাম কৰিব পাৰে। সভাত বিটিআৰ সন্দৰ্ভত একাধিক গুৰুত্বপূৰ্ণ সিদ্ধান্ত ৰাজহুৱা কৰিলে মুখ্যমন্ত্ৰীয়ে। বিশ্ববিদ্যালয়লৈ উন্নীতকৰণ হ'ব কোকৰাঝাৰ চৰকাৰী কলেজ। ওদালগুৰিতো হ'ব কোকৰাঝাৰ বিশ্ববিদ্যালয়ৰ শাখা। NDAP নেতাকৰ্মীৰ বিৰুদ্ধে থকা গোচৰসমূহ প্ৰত্যাহাৰ প্ৰক্ৰিয়াও শীঘ্ৰেই সম্পন্ন হোৱাৰ পথত। অহা বৰ্ষত 26 জানুৱাৰীত ৰাজ্যৰ 35 সংখ্যক জিলা হিচাপে আত্মপ্ৰকাশ ঘটিব তামোলপুৰৰ। অনুষ্ঠানত অংশগ্ৰহণৰ পূৰ্বে বডফা নগৰত উপেন্দ্ৰনাথ ব্ৰহ্মৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে কোকৰাঝাৰৰ চান্দামাৰীত নৱনিৰ্মিত IT পাৰ্কৰ শুভোদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে। বিটিআৰত প্ৰমোদ বড়ো নেতৃত্বাধীন পৰিষদীয় চৰকাৰৰ প্ৰথম বৰ্ষপূৰ্তিৰ বাবে বড়োলেণ্ডবাসীক শুভকামনা যাচি সমাগত দিনত বড়োভূমিলৈ অৰ্থসামাজিক বিভিন্ন দিশৰ পৰিৱৰ্তন আহিব বুলি আশা প্ৰকাশ কৰে বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে। ভিডিঅ' জাৰ্নেলিষ্ট বিপুল কলিতাৰ সৈতে ৰঞ্জনলাল শৰ্মা আৰু কোকৰাঝাৰৰ পৰা কৃষ্ণ বৰ্মনৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।